ৱেলকাম টু মাই চেনেল গাইছ চ' আজি আমি আৰম্ভ কৰিম সমান্তৰ প্ৰগতি অৰ্থাৎ এৰিথমেটিক প্ৰগ্ৰেছন এই ভিডিঅ'টোত মই মেইনলি সমান্তৰ প্ৰগতিৰ একেবাৰে বেচিক্সখিনি আলোচনা কৰিছোঁ সমান্তৰ প্ৰগতি কি হয় কিছুমান সমান্তৰ প্ৰগতিৰ উদাহৰণ আৰু ইয়াৰে ইম্পৰ্টেণ্ট ফৰ্মুলাসমূহ সমান্তৰ প্ৰগতি বুজিব যোৱাৰ আগত মই দুটা উদাহৰণ লৈছোঁ উদাহৰণত দুটা প্ৰগতি লৈছোঁ এটা প্ৰগতি ঊৰ্ধ কৰ্মত আছে অৰ্থাৎ নাম্বাৰছসমূহ ক্ৰমান্বয়ে বাঢ়ি গৈছে সৰুৰ পৰা ডাঙৰলৈ আৰু যোনটো ছেকেণ্ড এক্সাম্পল আছে তাত নাম্বাৰছসমূহ অধ ক্ৰমত আছে অৰ্থাৎ ডাঙৰৰ পৰা সৰুলে ডাঙৰৰ পৰা ক্ৰমান্বয়ে সৰু হৈ গৈছে নাম্বাৰসমূহ তো এই প্ৰগতি দুটা সমান্তৰ প্ৰগতি হয়নে নাই আমি চেক কৰিব পাৰোঁ কেনেদৰে পদসমূহৰ মাজত দ্বিতীয় পদটোৰ পৰা যদি আমি প্ৰথম পদটো মাইনাছ কৰোঁ কিমান আহিব থ্ৰীৰ পৰা ওৱান গ'লে টু ফাইভৰ পৰা থ্ৰী মাইনাছ কৰিলে টু ছেভেনৰ পৰা ফাইভ গ'লে টু নাইনৰ পৰা ছেভেন গ'লে টু প্লাছ টু ত' ইয়াৰে প্ৰত্যেক দুটা পদৰ মাজৰ অন্তৰটো সমান হয় অৰ্থাৎ ডিফাৰেঞ্চটো সমান হয় প্লাছ টু ত' এই প্ৰগতিটোৰ যিহেতু সাধাৰণ অন্তৰ আমাৰ ছেইম হয় ইকুৱেল হয় চ' এই প্ৰগতিটো সমান্তৰ প্ৰগতি হয় ত' সমান্তৰ প্ৰগতিত কিছুমান টাৰ্ম আছে যিবোৰ আমি মনত ৰাখিব লাগিব যেনেদৰে সাধাৰণ অন্তৰ কমন ডিফাৰেঞ্চ আৰু এটা হৈছে প্ৰথম পদ ফাৰ্ষ্ট টাৰ্ম টু ওৱান ত' এই কমন ডিফাৰেঞ্চটো অকল পজিটিভ হ'ব বুলি কথা নাই এইটো ধনাত্মক সংখ্যা হ'ব পাৰে বা ঋণাত্মক সংখ্যা হ'ব পাৰে যেনেদৰে আমি এই এক্সাম্পলটো যদি লওঁ তাত নাম্বাৰসমূহ ক্ৰমান্বয়ে কমি গৈছে তো আমি কেনেদৰে সাধাৰণ অন্তৰ উলিয়াব পাৰোঁ দ্বিতীয় পদটোৰ পৰা প্ৰথম পদটো মানে পিছৰ পদটোৰ পৰা যদি আমি আগৰ পদটো মাইনাছ কৰি দিওঁ আমি সাধাৰণ অন্তৰ পাম টুৱেণ্টিৰ পৰা টুৱেণ্টি ফাইভ গ'লে মাইনাছ ফাইভ ফিফটিনৰ পৰা টুৱেণ্টি মাইনাছ কৰিলে মাইনাছ ফাইভ অৰ্থাৎ এনেদৰে প্ৰত্যেক দুটা পদৰ মাজৰ ডিফাৰেঞ্চটো মাইনাছ ফাইভ যিহেতু সাধাৰণ অন্তৰসমূহ সমান হয় ইকুৱেল হয় চ' আমি ক'ব পাৰোঁ যে এই প্ৰগতিটোও সমান্তৰ প্ৰগতি হয় এইখিনি কথাই আমি এক্সাম্পলৰ সহায়ত কিমান সহজে বুজি পালোঁ হয়নে ত' এইটো বস্তুৱে মই ইয়াতে থিয়ৰিত লিখিছোঁ উপৰোক্ত উদাহৰণসমূহত আগৰ পদটোৰ লগত এক নিৰ্দিষ্ট সংখ্যা বৃদ্ধি কৰিলে পিছৰ পদটো পোৱা যায় তো এই এক্সাম্পলটোত আমি কি কৰোঁ দেখিছোঁ সেই নিৰ্দিষ্ট পদটো বা নিৰ্দিষ্ট সংখ্যাটো কি হয় প্লাছ টু প্লাছ টু আমি যোগ কৰি গ'লে পিছৰ পদটো পাওঁ আগৰ পদটোৰ লগত যদি প্লাছ টু আমি যোগ কৰি দিওঁ পিছৰ পদটো পাওঁ তো এনেধৰণৰ তালিকা বা প্ৰগতিক আমি সহজভাৱে সমান্তৰ প্ৰগতি বুলি কওঁ সমান্তৰ প্ৰগতিৰ একদম বেছিক কনচেপ্টটোৱেই হৈছে এইটো যে আমাৰ এটা প্ৰগতি থাকিব আৰু তাৰ প্ৰত্যেক দুটা পদৰ মাজত সাধাৰণ অন্তৰটো সমান হ'ব আৰু সাধাৰণ অন্তৰটো পজিটিভ হ'বও পাৰে বা নিগেটিভ নাম্বাৰো হ'ব পাৰে নেক্সট হৈছে যদি কোনো সমান্তৰ প্ৰগতিৰ প্ৰথম পদ এ আৰু সাধাৰণ অন্তৰ ডি হয় তেন্তে প্ৰগতিটো হ'ব এ কমা এ প্লাছ ডি কমা এ প্লাছ টুৱাইচ ডি কমা এ প্লাছ থুৱাইছ ডি তত অৰ্থাৎ সমান্তৰ প্ৰগতিত আমি অলৰেডি ওপৰত থিয়ৰীটোত কৈছোঁৱেই যে প্ৰথম যোনটো আগৰ মানে প্ৰথম পদটোৰ লগত আমি যেতিয়া কিবা এটা নিৰ্দিষ্ট সংখ্যা যোগ কৰোঁ অৰ্থাৎ সাধাৰণ অন্তৰটো যোগ কৰোঁ তেতিয়া আমি নেক্সট পদটো পাওঁ হয়নে তো এতিয়া যিহেতু আমাৰ প্ৰথম পদটো এ হয় ত' কমন ডিফাৰেঞ্চ যিটো সাধাৰণ অন্তৰ ডি যোগ কৰাৰ পিছত আমি ছেকেণ্ড টাৰ্মটো পাম ঠিক তেনেদৰে আকৌ ইয়াৰ ছেকেণ্ড পদটোৰ লগত যেতিয়া আকৌ এটা ডি যোগ কৰিম তেতিয়া আমি থাৰ্ড পদটো পাম এনেদৰে সমান্তৰ প্ৰগতিটো গৈ থাকিব এইটো হৈছে আমাৰ জেনেৰেল ফৰ্ম সমান্তৰ প্ৰগতিৰ নেক্সট সমান্তৰ প্ৰগতিৰ কিছুমান ইম্পৰ্টেণ্ট ফৰ্মুলা আছে এই তিনিটা ফৰ্মুলা বহুত ইম্পৰ্টেণ্ট হয় প্ৰথম ফৰ্মুলাটো হৈছে এন টাৰ্ম উলিয়াবলৈ ত' কেনেকৈ ধৰা হ'ল আমাৰ এটা প্ৰগতি আছে আমাৰ ধৰ কুৱেশ্যন এটা আছে কুৱেশ্যন হয় বুজিলে বস্তুটো ইজি হ'ব ওৱান থ্ৰী ফাইভ ভেন ইয়াৰে ধৰক আমি এই পদটো উলিয়াব লাগে ইটো সহজ কাৰণে আমি মুখে মুখে উলিয়াব পাৰিম বাট মই ফৰ্মুলাটো জাষ্ট ইউজ কৰি দেখুৱাম আৰু কেনেকৈ উলিয়াব পাৰিম তো ফৰ্মুলাটো হৈছে আমি এন টাৰ্মটো অৰ্থাৎ ফিফ টাৰ্মটো উলিয়াব লাগে এইটো পাঁচ নম্বৰ টাৰ্ম হ'ব তো টাৰ্মটো উলিয়াব লাগে তো ইয়াতে এন কিমান হয় আমাৰ ফাইভ আৰু ফৰ্মুলাটো কি আছিলে এ এন ইকুৱেল টু এ প্লাছ এন মাইনাছ ও ও ৱান ইণ্টু ডি ইয়াৰে আমি এইখিনি জানিব লাগিব এ এন হৈছে এন টাৰ্ম এনটো যিকোনো হ'ব পাৰে যোনটো আমাক উলিয়াব দিছে যিমান নাম্বাৰ টাৰ্মটো আমাক উলিয়াব দিছে তো এই কুৱেশ্যনটোত আমাৰ এন হৈছে ফাইভ আৰু এ হৈছে আমাৰ কি ইয়াতে ওৱান অৰ্থাৎ প্ৰথম পদটো এন হৈছে আমাৰ ফাইভ ফৰ্মুলাত যদি পুড কৰি দিওঁ ভেলউজখিনি আৰু সাধাৰণটোৰ ডি কিমান আগৰ পিছৰ পদটোৰ পৰা আমি যদি প্ৰথমটো মাইনাছ কৰি দিওঁ কিমান হ'ব থ্ৰী মাইনাছ ওৱান টু অকল সেইটোৱেই নহয় আমি ফাইভৰ পৰা থ্ৰী মাইনাছ কৰিও চাব পাৰোঁ টুৱেই হয় ত' ওৱান প্লাছ ফ'ৰ ইন্টু টু ওৱান প্লাছ এইট ইকুৱেল নাইন অৰ্থাৎ আমাৰ এই পাঁচ নম্বৰ পদটো কিমান হ'ব নাইন এনেদৰে আমি নাম্বাৰছবোৰ উলিয়াব পাৰোঁ আমাক যদি এন নাম্বাৰ টাৰ্ম এন এড টাৰ্মটো উলিয়াব দিয়ে যে এইটো পজিশ্যনত থকা নাম্বাৰটো কিমান হ'ব ত' আমি এনেকৈ এ পি চিৰিজ ইউজ কৰিব পাৰোঁ এই ফৰ্মুলাটো ইউজ কৰিব পাৰোঁ ঠিক আছে তাৰপিছত নেক্সট ফৰ্মুলাটো চাওক নেক্সট ফৰ্মুলাটো আমি চাম উলিয়াবলৈ ইউজ কৰোঁ আমাক যিকোনো এটা চিৰিজ দিয়া থাকিব আৰু আমি সেই গোটেই ছিৰিজটো যোগ কৰি ক'ব লাগে যে তাৰ ফাইনেল চামটো কিমান হয় যোগ কৰাৰ পিছত ত' আমি বহুত টাইম লাগিব আমি যদি যোগ কৰি থাকোঁ এটাৰ পিছত এটা টাৰ্ম ইউজ কৰি থাকোঁ তো বহুত সময় লাগি যাব তো তাৰ কাৰণে আমাৰ কিছুমান ফৰ্মুলা দিয়া হৈছে যাতে আমাৰ সময় বাচি যায় মানে আৰু সময় কিমান গুৰুত্বপূৰ্ণ যিকোনো কম্পিটিটিভ এক্সামত বহিলে আমাৰ সময়টো বহুত গুৰুত্বপূৰ্ণ হয়নে তো এতিয়া ধৰিলোঁ এইটোৰ ক্ষেত্ৰতে এই চিৰিজটোৰ ক্ষেত্ৰতে আমি যদি এই চিৰিজটো চাম উলিয়াব লাগে আমি ওৱান প্লাছ থ্ৰী থ্ৰী কৰাৰ পিছত ফ'ৰ ফ'ৰ প্লাছ ফাইভ এনেকৈ কৈ নাথাকিলেও হ'ব তো এছ যিহেতু পাঁচটা টাৰ্ম আছে এছ ফাইভ ইকুৱেলটো কিমান হ'ব এন বাই টু এনৰ ঠাইত আমি বহুৱাম ফাইভ ফাইভ বাই টু টু ইণ্টু এ মানে হৈছে ফাৰ্ষ্ট টাৰ্ম ফাৰ্ষ্ট টাৰ্মটো কিমান আছে ওৱান প্লাছ এন আকৌ এনৰ ভেলু হৈছে ফাইভ মাইনাছ ওৱান আৰু সাধাৰণ অন্তৰ হৈছে ডি ডি হৈছে ইয়াতে টু ফাইভ বাই টু টু প্লাছ ফ'ৰ ইণ্টু টু কৰিলে এইট ফাইভ বাই টু ইণ্টু টেন টু ইণ্টু ফাইভ আহিব আনচাৰটো টুৱেণ্টি ফাইভ ত' আমাৰ চাম কৰাৰ পিছত কিমান হ'ব এতিয়া টুৱেণ্টি ফাইভ তো এই ফৰ্মুলাটোৰে এইটো আৰু টু আৰু থ্ৰীটো অলমষ্ট ছেইমেই হয় এলটো বেলেগ একো নহয় এইটো এন টাৰ্মটো এ এন ঠিক আছে ত' আমি এই ফৰ্মুলাটো কেনেকৈ ইউজ কৰিব পাৰোঁ দেখুৱাই আছোঁ এল মানে হৈছে এইটো যদি আমি অলৰেডি এন নম্বৰ টাৰ্মটো জানো তেতিয়াহ'লে আমি চাম উলিয়াবলৈ এই ডাঙৰ ফৰ্ম ফৰ্মুলাটো ইউজ কৰাতকৈ আমি এইটো ইউ ইটো ইউজ কৰিও মানে চাম উলিয়াব পাৰোঁ এইটো কেনেকৈ উলিয়াম এছ এন ইকুৱেল টু ফৰ্মুলাটো কি আছিলে এন বাই টু এ প্লাছ এল এ প্লাছ এল মানে হৈছে এন এন এড টাৰ্মটো ইয়াতে আমাৰ এই পদটোৰ ক্ষেত্ৰত এই যোনটো চৰি এই প্ৰগতিটোৰ ক্ষেত্ৰত আমাৰ কিমানটা টাৰ্ম আছে ওৱান টু থ্ৰী ফ'ৰ ফাইভ ফাইভ বাই টু আৰু ফাৰ্ষ্ট টাৰ্মটো কি আছে ওৱান আৰু যোনটো আমি এনেড টাৰ্মটো উলিয়াইছিলোঁ টো কিমান পাইছিলোঁ নাইন উলিয়াইছোঁ মানে অলৰেডি আমি যেতিয়া পালোঁ মানে তাৰপিছত আমি এইটো ফৰ্মুলা ইউজ কৰিব পাৰোঁ ত' ফাইভ বাই টু ইন টু টেন ত' টুৰে কাটিলে এইটো ফাইভ হ'ব টুৱেণ্টি ফাইভ ত' আমি এনেদৰে উলিয়াব পাৰোঁ চ' এইকেইটা ফৰ্মুলা বহুত ইম্পৰ্টেণ্ট হয় ত' নেক্সট ভিডিঅ'ত আমি কিছুমান প্ৰব্লেম চ'ল্ভ কৰিম একদম বেচিক্স কিছুমান প্ৰথমতে প্ৰব্লেম কুৱেশ্যন ছ'লভ কৰিম আৰু তাৰপিছত আমি ক্ৰমান্বয়ে অলপ টান প্ৰব্লেমবোৰো মানে চ'লভ কৰিব ট্ৰাই কৰিম ত' আজিলৈ সামৰিছোঁ থেংক ইউ